চৈগাঁৱৰ ফাঁঠিপৰাত সংঘটিত ক্ষীৰোদ্দাসৰ নৃশংস হত্যাকাণ্ডৰ ঘটনা। হত্যাকাণ্ডৰে জড়িত তিনিজন মূল অভিযুক্ত কাটক ছয়গাঁও আৰক্ষীৰ। আৰক্ষীয়ে আটক কৰা ব্যক্তিকেইগৰাকী ক্ৰমে সোণা দাস, বলেন দাস আৰু লতামণি দাস। ছয়গাঁও আৰক্ষীয়ে সমগ্ৰ ঘটনাক্ৰমক লৈ বৰ্তমানো তদন্ত অব্যাহত ৰাখিছে। ছয়গাঁৱৰ পৰা অসমত আলী ৰিপৰ্ট, প্ৰাতঃ টাইম ডিজিটেল। শদিয়াৰ পৰা ধুবুৰীলৈ, বৰাকৰ পৰা ব্ৰহ্মপুত্ৰলৈ সকলোৰে মাজত চিনাকি এটা নাম প্ৰাতঃ টাইম। থলুৱা ভাষা, কৃষ্টি আৰু সত্য বাতৰিৰ আধাৰত প্ৰতিষ্ঠিত খবৰ প্ৰাতঃ টাইমৰ প্ৰতিটো বা বাতৰি পুংখানুপুংখভাৱে চাবলৈ ফেচবুক, ইউটিউব, ৱেবছাইট, টুইটাৰ, ইনষ্টাগ্ৰাম আৰু ব্লগাৰ পেজত লাইক আৰু ফ'ল' কৰক।